প্ৰাইজ দিছে আপোনালোকৰ 20টা প্ৰাইজ 20টা প্ৰাইজ ফাৰ্ষ্ট পুৰস্কাৰটো 2 লাখ টকা আৰু শেষ পুৰস্কাৰটো 5 লাখ টকা হয় ইয়াত থকাৰ কিবা ব্যৱস্থা কৰিছে নেকি থকাৰ ব্যৱস্থা আমি কৰি দিম যদি আহে যদি ভৰ্তি মাছত 2500 টকা নহয় জানো এই নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ ভূপেন বৰা ইউটিউব চেনেলটোলৈ আজি আপোনালোকক লৈ আহিছোঁ যোৰহাট টিয়কৰ পিৰাকটা অঞ্চললৈ বৰ্তমান সময়ত এটা জনপ্ৰিয় খেল হৈছে মাছ ধৰা প্ৰতিযোগিতা আৰু সেই প্ৰতিযোগিতাটো বৰ্তমান আয়োজন কৰিবলৈ গৈ আছে টিয়কৰ পিৰাকটা অঞ্চলৰ এটা ফিচিং গ্ৰুপে আৰু সেই খেলখন অনুষ্ঠিত কৰিব অহা 29 অক্টোবৰ তাৰিখে গতিকে আহক আমি সেই খেলখন ক'ত কেনেকৈ অনুষ্ঠিত হ'ব আপোনালোকক সম্পূৰ্ণ দৃশ্য দেখাওঁ গতিকে বৰ্তমান দৰ্শকসকল ইতিমধ্যে আমি আহি পালোঁ সেই ফিচাৰী কেম্পাছৰ কাষত আৰু এই ফিচাৰীতে হ'ব অহা 29 অক্টোবৰ তাৰিখে মাছ ধৰা বিশাল প্ৰতিযোগিতা যোৰহাটত পোনপ্ৰথমবাৰৰ বাবে হৈছে আৰু সেই ফিচিং কম্পিটিশ্যনৰ অৰ্গেনাইজ কৰিছে পুঠি নদী ফিচিং গ্ৰুপে আৰু ভেনিউটো হৈছে আপোনালোকৰ টিয়ক পিৰাকটা যোৰহাট আৰু ইয়াত মোবাইল নাম্বাৰ দি দিয়া হৈছে আৰু প্ৰাইজবিলাক আপোনালোকক দেখুৱাই দিয়া হৈছে খেলখনৰ তাৰিখ হৈছে 29 অক্টোবৰ 2023 তাৰিখ আৰু সময় হৈছে পুৱা 8 বজাৰ পৰা বিয়লি 3 বজালৈকে জইনিং ফিজ থাকিব আপোনালোকৰ 2500 টকা আৰু ইয়াৰ ৰুল ৰেগুলেশ্যনখিনি আছে আপোনালোকে চাই ল'ব ভিডিঅ'ত মই আপোনালোকক দেখাই দিছোঁ এইখিনি আছে সম্পূৰ্ণ ৰুল ৰেগুলেশ্যন আৰু ইয়াত প্ৰাইজবিলাক আছে আপোনালোকৰ প্ৰায় 1ৰ পৰা 20লৈকে 20টা প্ৰাইজ আছে ইয়াত প্ৰথম পুৰস্কাৰ হ'ব আপোনালোকৰ 2 লাখ টকা আৰু ছেকেণ্ড পুৰস্কাৰ 1 লাখ টকা ঠিক তেনেকৈ থাৰ্ড পুৰস্কাৰ 50,000 টকা ঠিক তেনেকৈ মিলাই অন্যান্য শেষত আছেগৈ আপোনালোকৰ 20 নম্বৰত আছেগৈ 5,000 টকা এইটোৱে হ'ব শেষ পুৰস্কাৰ আৰু গতিকে এতিয়া আমি কমিটি বিষয়ববীয়াসকলৰ অলপ কথা পাতোঁ আহক গতিকে প্ৰিয় দৰ্শকসকল এতিয়া ইতিমধ্যে আমি কমিটি দাদাসকলক লগ পাইছোঁ দাদা আপোনাৰ নামটো জানিব বিচাৰিম মই ধ্ৰুৱ ফুকন হয় আপোনালোকৰ এই খেলখন অহা 29 তাৰিখে অৰ্গেনাইজ কৰিছে যোৰহাটত পোনপ্ৰথমভাৱে অৰ্গেনাইজ কৰিছে খুব ভাল লাগিছে আমাৰ খেলখন পুৱা 8 বজাৰ পৰা হ'ব 3 বজালৈকে হয় প্ৰাইজ দিছে আপোনালোকৰ 20টা প্ৰাইজ ফাৰ্ষ্ট পুৰস্কাৰটো 2 লাখ টকা আৰু শেষ পুৰস্কাৰটো 5 লাখ টকা হয় এই সময়খিনিত এতিয়া ধৰি লওক আমাৰ এংলাৰবিলাক বিভিন্ন জিলাৰ বিভিন্ন ৰাজ্যৰ পৰা আহিব পাৰে গতিকে তেওঁলোকৰ কাৰণে আগতীয়াকৈ যদি তেওঁলোক আহে ইয়াত থকাৰ কিবা ব্যৱস্থা কৰিছে নেকি থকাৰ ব্যৱস্থা আমি কৰি দিম যদি আহে ভৰ্তি মাচুল 2500 টকা নহয় জানো এই 2500 টকা তেওঁলোকে ভৰ্তি মাচুল দি এই আপোনালোকে টিকেট ক্ৰয় কৰি এই ফিচিং কম্পিটিশ্যনত আপোনালোকে অংশগ্ৰহণ কৰিব পাৰিব আৰু এই অংশগ্ৰহণ কৰাৰ পিছত তেওঁলোকৰ কাৰণে অন্য কিবা সুবিধা থাকিব নেকি আপোনালোকৰ পৰা জানিব বিচাৰিম সুবিধা মানে আমাৰ যিখিনি মাছ তেওঁলোকে ধৰিব সেইখিনি আমি লৈ যাব দিব 400 আমাৰ চিট কেপাচিটি 400 আছে যিমান ধৰে সিমান নিব দিম 400তকৈ যদি আমি অলপ কম হয় 300 মান হয় তেতিয়াহ'লেতো আমি মানে এটাকে দিম আমি এটাকে মাছ নিব যদি এজন আপোনাৰ এংলাৰে যদি আপোনাৰ 10টা মাছ উঠায় তেওঁ তেতিয়া কিতাপ মাছ পাব আমাৰ ফুল চিট কেপাচিটি হ'লে গোটেইকেইটা নিব পাৰিব হয় নেকি আচ্ছা আমি 400 চিট কেপাচিটি ৰাখিছোঁ 400তকৈ এজনো নিদিওঁ আমি আৰু আমি যিমান ধৰে সিমান নিব পাৰিব ইয়াৰ উপৰি আপোনাৰ পৰা জানিব বিচাৰিম এংলাৰসকলে যিহেতু 29 তাৰিখে আহি পাব আৰু তেওঁলোকৰ কাৰণে কিবা চাহ পানী ব্যৱস্থা কৰিছে নেকি আপোনালোকৰ কমিটিয়ে চাহটো দিব আৰু এই প্ৰাইজবিলাক একেদিনাই দিয়া হ'ব দিম আমি কেছ প্ৰাইজে দিম আৰু এইখিনিতে আৰু এটা কথা জানিব বিচাৰিম যে এইবিলাক টিকেটৰ এতিয়া বৰ্তমানটো অফলাইন চলি আছে অনলাইনে চলি আছে নেকি অনলাইন বুকিং অফলাইন এতিয়ালৈকে অহা নাই নেকি অফলাইন 2-এজন আহিছে ওচৰৰ এতিয়া টিকেট মেক্সিমাম আমাৰ অনলাইনে হৈছে এই টিকেটবিলাক সেই খেলৰ নিৰ্দিষ্ট তাৰিখৰ দিনাও ক্ৰয় কৰিব পাৰিব নেকি মানে বন্ধই কৰা আছিলে কিন্তু 2-এজন আহিছে আৰু এতিয়া উপায় নাই দিবলগীয়া হৈছে আমি মেইন অনলাইনটোহে চেভ কৰিছোঁ মানে এতিয়া খেলৰ তাৰিখৰ দিনা তেওঁলোকে আহিলেও মানে আমাৰ চিটটো 400 লিমিটেড 400 যদি ক্ৰছ কৰি যায় তেতিয়া দিয়া নহয় আমি এজনো নিদিওঁ গতিকে প্ৰিয় দৰ্শকসকল সমিতিয়ে আমাক জানিবলৈ দিছে যে চিটৰ সংখ্যা মাত্ৰ 400 আপোনাৰ এংলাৰৰ 170 প্ৰায় অলৰেডি বুকিং হৈ গৈছে আৰু আমাৰ হাতত বিশেষ সময় নাই বৰ্তমান সময় আছেগৈ মাত্ৰ 13টামান দিন আছে গতিকে আপোনালোক আহক অতি সোনকালে টিকট ক্ৰয় কৰক অনলাইনে হওক বা অফলাইনে হওক আৰু এই একজেক্ট ঠিকনাটো কি হ'ব এই ঠাইডোখৰ আমাৰ টিয়ক পিৰাকটা হয় যোৰহাট ডিষ্ট্ৰিক্ট আৰু এই টিয়কৰ পৰা ইয়ালৈ কিমান দূৰ আহিব লাগিব আচলতে আমাৰ
প্ৰায় 5 কিলোমিটাৰ 5.5 এনেকুৱা হ'ব 5.5 মান হ'ব 5.5 মান যোৰহাটৰ পৰা আহিলে এইটো সোঁ চাইড পৰিব চাগে যোৰহাটৰ পৰা আহিলে আপোনাৰ শিৱসাগৰ দিশে গ'লে মানে ৰাইট চাইড পৰিব আৰু যদি শিৱসাগৰৰ পৰা গুৱাহাটী দিশে আহিলে লেফ্ট চাইড পৰিব বলমা তিনিআলি বুলি কয় বলমা তিনিআলি সোমাব লাগিব বলমা তিনিআলিৰ পৰা এইটো চিধা ৰাস্তা আপোনাৰ বলমা চাৰিআলি পাব প্ৰায় 4 কিলোমিটাৰ 4.5 কিলোমিটাৰ আহিলে এটা চাৰিআলি পাব আৰু বলমা চাৰিআলিৰ পৰা ৰাইট টাৰ্ণ যিটো ৰাইট টাৰ্ণ ল'ব ৰাইট টাৰ্ণ ল'লে একদম চিধা কম্পিটিশ্যনৰ জেগাত ওলাবহি মানে প্লেচত ওলাবহি ধন্যবাদ জনাইছোঁ দাদা আপোনালোকক এইখিনিতে আমাৰ সমিতিৰ অন্য এজন দাদাক লগ পাইছোঁ দাদা আপোনাৰ ভাল নামটো জানিব বিচাৰিম জয়ন্ত বৰা আপুনি এই অঞ্চলৰে নহয় জানো এই অঞ্চললৈ এতিয়া অহা 29 অক্টোবৰ তাৰিখে আপোনালোকৰ ইয়াত এখন ফিচিং কম্পিটিশ্যন হ'বলৈ গৈ আছে সেই খেলখন পোনপ্ৰথমবাৰৰ বাবে হৈছে যোৰহাটত আপোনাৰ ব্যক্তিগত অনুভৱ কওকচোন কেনেকুৱা লাগিছে ভাল লাগিছে মানে ইয়াত মানে কেলে এনেকুৱা খেল হোৱা নাই বৰ্তমান প্ৰথমবাৰ হোৱাৰ কাৰণে ভাল লাগিছে আপোনালোক আহিছে ধৰক কিবা এটা হেৰিটো ভাল লাগিছে ইয়াত মাছ আছে যথেষ্ট মাছ আছে জেনেৰেলি ইয়াত মাছ কি আছে বাৰু মাছ আছে ৰৌ বাহু আপোনাৰ চিতল আছে বোৱালিও আছে অলপ নাইকিয়া নহয় বাৰু সেই তেনেকৈ যথেষ্ট মাছ আছে মানে এংলাৰে মাছ পাব 100% পাব আচ্ছা গতিকে দৰ্শকসকল আপোনালোকে চিন্তা কৰিব নালাগে আপোনালোকৰ এংলাৰসকল আহক আৰু ইয়াতে আপোনালোকে বৰশী বাই লৈ যাওক সেই 2 লাখ টকা পুৰস্কাৰ গতিকে প্ৰিয় দৰ্শকসকল এই পুখুৰীলৈ আহোঁতে আমি লগ পালোঁ আমাৰ এজন জনপ্ৰিয় ইউটিউবাৰ আমাৰ অৰিন্দম ভালে আছা অৰিন্দম ভালে আছোঁ হয় যোৰহাটত এখন প্ৰথমবাৰৰ বাবে ফিচিং কম্পিটিশ্যন পাতিছে কেনেকুৱা লাগিছে অনুভৱ খুব ভাল লাগিছে সকলোকে ৰিকুৱেষ্ট কৰিছোঁ আহক আপোনালোকে আৰু তেওঁলোকে যিটো কণ্ডিশ্যন দিছে যে আপোনালোকে যদি 400 মানুহ ইয়াত হৈ যায় যিটো মাছ ধৰিব লৈ যাব পাৰিব গতিকে প্ৰাইজ জিকিম বুলি নহয় অলপ ফূৰ্তি কৰিম বুলি লগত যিটো জিকা মাছ পাব লৈ যাম বুলি আহক সকলোৱে মৰম দিব কাৰণ যোৰহাটৰ প্ৰথমখন প্ৰতিযোগিতা এখন প্ৰথমখন প্ৰতিযোগিতা হয় বহুত বহুত ধন্যবাদ জনাইছোঁ অৰিন্দম ধন্যবাদ গতিকে দৰ্শকসকল ইমানখিনি আছিলে আজিৰ ভিডিঅ'টোৰ মূল মন্ত্ৰ আৰু আপোনালোকক ইতিমধ্যে দেখালোৱে কোন জেগাত আৰু কেই তাৰিখে কেই বজাত সেই ফিচিং কম্পিটিশ্যনখন হ'ব আপোনালোকক সম্পূৰ্ণখিনি দেখাই দিলোঁ আৰু আপোনালোকক দেখাই দিলোঁ আমাৰ সমিতিৰ বিষয়ববীয়াসকলক আৰু ইয়াত মাছ কি আছে আপোনালোকক সকলোখিনি কৈ দিলোঁ গতিকে আহিব আৰু সেই পুৰস্কাৰ বুটলি পেলাই আপোনালোকো লাভৱান হ'ব পাৰিব বিশেষ নকওঁ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ জয় অসম